যোৱা শনিবাৰৰ পৰা আমাৰ যি বিদ্যুৎ আছিলে সেই বিদ্যুৎ মানে বিদ্যুৎ কাৰেণ্টটো আমাৰ কাটিছে সেই কাটাৰ কাৰণটো হ'ল কি আমাৰ অত্যধিক বিল অহা বুলি কৈছে তেওঁলোকৰ বিলটো অৱশ্যে যি যি কেইঘৰ আছে তেওঁলোকক তেওঁলোকে কি ধৰণৰ ব্যৱস্থা লৈ আমাৰ ক'ব লগা নাই কিন্তু যি কেইঘৰে দি আছে তেওঁলোককতো কাৰেণ্টটো দিব লাগে আৰু কমাৰ্চিয়েল আছে ডমেষ্টিক আছে তেওঁলোকে আৰু তাতকৈ ডাঙৰ কথা কি স্কুল এখন আছে স্কুলত আজি শনিবাৰৰ পৰা আজি ধৰক মঙলবাৰ হৈ গ'ল ক্লাছ দেওবাৰ মানে ক্লাছ ভালকৈ কৰিব পৰা নাই আমাৰো দেখি বেয়া লাগিছে আৰু পানীৰ অসুবিধা তাতোকৈ ডাঙৰ কথা সৰু সৰু ল'ৰা ছোৱালীবিলাক বাগানৰ ল'ৰা ছোৱালীবিলাকৰ কথাটো প্ৰত্যেক অসমত চবেই জানে মানে ভাৰততে সকলোৱে জানে কিন্তু আমি এতিয়া এনেকুৱা এটা পৰিস্থিতিত পৰিছোঁ বাগানৰ মানুহ বুলি আমাক অলপ মানে অনীহা যোগাইছে বুলি আমি শক্তি বিভাগক আমি মানে দায় দিব বিচাৰিছোঁ কাৰণ দায় এইকাৰণে দিব বিচাৰিছোঁ তেওঁলোকৰ যিবিলাক বিল আছিলে বিলবিলাক তেওঁলোকে ঘৰে ঘৰে নিদিয়ে আজি আমাৰ মানুহৰ মাজত বহু টকা বিল আহি গৈছে যিহেতু সেই বিল আমি পৰিশোধ কৰিব লাগে বুলি এছ ডি অ' ছাৰে কৈছে যে 22,91,457 টকা বিল আহিছে গোটেইখিনি পৰিশোধ কৰিলেহে মানে বিদ্যুৎ সংযোগ কৰিব আমি ভাবিছোঁ গোটেইখিনি আমি সম্ভৱ নহয় তাৰ মাজত তেখেতসকলক আমি কৈ আমি কিছু টকা উঠাই দিছোঁ কম পৰিমাণে হ'লেও 2 লাখৰ ওপৰত উঠাই দিছোঁ।